মই শ্রী নুপু বৰপাত্ৰ বহাই মই অসম ৰাজ্যিক অভিলেখাগাৰৰ চিফ আৰ্কাইভিষ্ট হিচাপে মই কৰ্মৰত অভিলেখাগাৰ বুলি ক'লে আমি বুজো যে যিবিলাক অনুষ্ঠানত মূলত চৰকাৰী আৰু ব্যক্তিগত যিবিলাক তথ্য আৰু নথিপত্ৰবিলাক সংৰক্ষণ কৰা হয় সেইবিলাকেই হৈছে অভিলেখাগাৰ আৰু উপমা ইয়াত দিয়া হয় সাধাৰণতে সেইটো হৈছে আৰ্কাইভবিলাক আচলতে নজনা কথা জনাৰ এটা ভঁৰাল গতিকে এই নজনা কথা জনাৰ ভঁৰাল যিটো সেইটোৱে হৈছে আমি অভিলেখাগাৰ বা আৰ্কাইভ বুলি কোৱা হয় এতিয়া এই আৰ্কাইভবিলাকত আমাৰ যিবিলাক চৰকাৰী নথিপত্ৰ সেইবিলাক আমাৰ ষ্টেট গভৰ্ণমেণ্টৰ বা ছেক্ৰেটেৰিয়েট অফিচৰেই নহয় ইয়াতে ডিভিজনছ বা ডিষ্ট্ৰিক্টৰ পৰাও আনি এইবিলাক অভিলেখাগাৰত সংৰক্ষণ কৰা হৈছে সেইফালৰ পৰা চাবলৈ গ'লে এই অভিলেখাগাৰটো আমাৰ অসম চৰকাৰৰ এটা গুৰুত্বপূৰ্ণ অনুষ্ঠান ইয়াত আমি এই নথিপত্ৰসমূহৰ যিবিলাক ইয়াৰ উপযোগিতাটো কেনেকুৱা ধৰণে আমি সেই বস্তুটো ইয়াত মই ক'ব খুজিছোঁ আপোনালোকক অকণমান এক নম্বৰত মই ক'ব পাৰোঁ এই নথিপত্ৰসমূহ আমাৰ যিসকল গৱেষক আছে এই গৱেষকসকলৰ কাৰণে অতি উপযুক্ত এটা সমল কিয়নো তেওঁলোকে নিজৰ গৱেষণা পত্ৰৰ কাৰণে যেতিয়া তেওঁলোকে আগবাঢ়ি যায় সেই গৱেষণা পত্ৰৰ যিবিলাক নথিপত্ৰ বা চ'ৰ্চ মেটেৰিয়েল বুলি আপোনালোকক চ'ৰ্চ মেটেৰিয়েল য'ৰ পৰা ল'ব লাগে বা প্ৰাইমেৰী চ'ৰ্চ তেওঁলোকে এই নথিপত্ৰসমূহৰ পৰা বিচাৰি পায় দ্বিতীয়তে আপুনি আৰু এটা কথা ক'ব পাৰোঁ যে আমাৰ চৰকাৰৰ যদি কিবা বিভিন্ন ধৰণৰ প্ৰসংগিক কিছুমান কথা বা কিছুমান অসুবিধাত যেতিয়া পৰে তেতিয়া এইবোৰ নথিপত্ৰসমূহৰ পৰাই তেওঁলোকে ইয়াৰ পৰা সমল বিচাৰি পায় বা তেওঁলোকে তাৰ ৰেফাৰেঞ্চ হিচাপে তেওঁলোকে এই সমলবোৰেই তেওঁলোকে ব্যৱহাৰ কৰে অসম আৰ্কাইভটো প্ৰথম এষ্টাব্লিছ হৈছিলে শ্বিলঙত আচলতে প্ৰথমতে এইটো অসম অভিলেখাগাৰ হিচাপে নাছিলে প্ৰথমতে এইটো আছিলে আপোনাৰ 1874ত এইটো আছিলে আপোনাৰ ৰেকৰ্ড অফিচ আৰু ৰেকৰ্ড অফিচ 1980ত এইটো পুনৰ ইয়াক মানে নামাকৰণ কৰা হৈছে আপোনাৰ আৰ্কাইভ অৰ্গেনাইজেশ্যন হিচাপে ইয়াত এইটো কোনো তেতিয়া ডাইৰেক্টৰেট অফিচ তেতিয়া হোৱা নাছিলে অৰ্গেনাইজেশ্যন হিচাপেহে 1980ত এইটো মানে এষ্টাব্লিছ কৰা হৈছিলে কিন্তু তাৰপিছত 1983ত এইটো অসম ৰাজ্যিক অভিলেখাগাৰ হিচাপে নামাকৰণ হ'ল আৰু ই শ্বিলঙত তেতিয়া আছিলে শ্বিলঙৰ পৰা গুৱাহাটীলৈ এইটো ট্ৰেঞ্চফাৰ হৈ আহিলে প্ৰথম এষ্টাব্লিছমেণ্টটো যিহেতু 1980চনতে হৈছিলে আৰু 83চনত ই শ্বিলঙৰ পৰা গুৱাহাটীলৈ স্থানান্তৰিত কৰা হ'ল তেতিয়াৰ পৰা অসম সচিবালয়ৰ জেনেৰেল এডমিনিষ্ট্ৰেটিভ ডিপাৰ্টমেণ্টৰ আণ্ডাৰত কাম কৰি আছিলে তাৰপিছত সচিবালয়ৰ আৰু এটা বেলেগ বিভাগ আছে ছেক্ৰেটেৰিয়েট এষ্টাব্লিছমেণ্ট বুলি কণ্ট্ৰলিংটো GAD-ৰ পৰা 2006চনত SAD-লৈ এইটো ট্ৰেঞ্চফাৰ কৰা হ'ল শ্বিলঙৰ পৰা স্থানান্তৰ হোৱাৰ পৰাই অসম ৰাজ্যিক অভিলেখাগাৰে অসম চৰকাৰৰ যিমানবিলাক নথিপত্ৰ চৰকাৰী নথিপত্ৰ লগতে আপোনাৰ ডিষ্ট্ৰিক্ট আৰু অন্য মহাপেছখানাৰ যিমানবিলাক নথিপত্ৰ আছে সেই সকলোবিলাক নথিপত্ৰৰ সংৰক্ষণ আৰু সংগ্ৰহ এই দুয়োটা বস্তু তেওঁলোকে কৰি আছে অসম ৰাজ্যিক অভিলেখাগাৰে কৰি আছে তেওঁলোকে এই অভিলেখাগাৰলৈ যিমানবিলাক চৰকাৰী নথিপত্ৰ আছে সেই সকলোবিলাক আহে আমাৰ অসম ৰাজ্যিক অভিলেখাগাৰলৈ পঠাব লাগে আৰু সেই পঠোৱা নথিপত্ৰবিলাক সাধাৰণতে 25 বছৰ পুৰণা হ'ব লাগে যিহেতু আমাৰ অসম চৰকাৰৰ যিমানবিলাক নথিপত্ৰ সৃষ্টি হয় সেই নথিপত্ৰবিলাক আমি 3 ভাগত যিহেতু ভাগ কৰিব পাৰোঁ যেনে কাৰেণ্ট ছেমি কাৰেণ্ট আৰু নন কাৰেণ্ট তাৰে ছেমি কাৰেণ্ট আৰু নন কাৰেণ্টখিনি আমি আমাৰ আৰ্কাইভলৈ পঠোৱা নহয় কিন্তু নন কাৰেণ্ট যিখিনি কাৰেণ্ট আৰু ছেমি কাৰেণ্টখিনি পঠোৱা নহয় কিন্তু নন কাৰেণ্ট যিখিনি নথিপত্ৰ সেইখিনি অসম আৰ্কাইভলৈ ফৰ পাৰ্মানেণ্ট প্ৰিজাৰ্ভেশ্যন এণ্ড ফৰ ছাইণ্টিফিক প্ৰিজাৰ্ভেশ্যন পঠোৱা হয় ছাইণ্টিফিক প্ৰিজাৰ্ভেশ্যন হিচাপে আমি ইয়াত বহুত ধৰণৰ ট্ৰিটমেণ্ট কৰোঁ মাইক্ৰ'ফিল্ম কৰোঁ কনজাৰ্ভ কৰোঁ ফুমিগেশ্যন কৰোঁ আৰু আমি এইবিলাক ডিজিটাইজ কৰোঁ আমি ইণ্ডেক্স বনাওঁ সেই যিখিনি তাৰ পৰা যিখিনি নথিপত্ৰ আহে যিখিনি আহে সেইখিনি আমি ইণ্ডেক্স কৰোঁ আৰু ইণ্ডেক্সৰ উপৰিও ৰিচাৰ্চ স্কলাৰসকল যিহেতু আমাৰ ইয়াত আহি পেলাই সেই নথিপত্ৰবিলাক চাবৰ কাৰণে আহে গতিকে সেইখিনি আমি আৰু ইয়াৰ উপৰিও আমি কিছুমান ছিষ্টেম আমাৰ আছে নৰ্মছ আছে যিবিলাক সহায়ে তেওঁলোকে এই বস্তুবোৰ তেওঁলোকে চাব পাৰে ডিজিটাইজেশ্যন আৰু কম্পিউটাৰাইজেশ্যন আৰু আমাৰ মাইক্ৰ'ফিল্ম মাইক্ৰ'ফিল্ম কৰাৰ পিছত ৰোল আকাৰে থাকে আৰু সেই ৰোলবিলাক আমি ৰিডাৰ প্ৰিণ্টাৰত তেওঁলোকে চাব পাৰে ৰিডাৰত চাব পাৰে পঢ়িব পাৰে আৰু প্ৰিণ্টাৰত প্ৰিণ্ট কৰি লৈ যাব পাৰে গতিকে তেনেকুৱা কিছুমান সুবিধা আছে আমাৰ ৰিচাৰ্চ ৰুম আছে ৰিচাৰ্চ স্কলাৰসকলৰ কাৰণে আমাৰ নেশ্যনেল আৰু ইণ্টাৰনেশ্যনেল লেভেলত আমাৰ ৰিচাৰ্চ স্কলাৰ আহে ৰিচাৰ্চ স্কলাৰসকলৰ কাৰণেই এই নথিপত্ৰবিলাক একচুৱেলি সংৰক্ষণ কৰা হয় আৰু আমাৰ ইয়াত সেই সংৰক্ষণ 1774 মানে 1774ৰ পৰাই আছে আৰু সেই 1774ৰ পৰা 1985চনলৈকে আমাৰ ফাইল আছে আৰু ইয়াৰে প্ৰায় সকলোবিলাক ফাইলৰ ইণ্ডেক্সিং হৈ গৈছে প্ৰায় 80% ফাইল ডিজিটাইজ হৈ গৈছে ইণ্ডেক্স পাৰ্টটো খালি ডিজিটাইজ কৰা হয় আমাৰ টেক্সট পাৰ্টটো ডিজিটাইজ কৰা নহয় সেইভাগে আমাৰ এটা নথিপত্ৰবোৰৰ উপৰিও আমাৰ এটা লাইব্ৰেৰী আছে আৰু যিটো লাইব্ৰেৰী আমাৰ ইউনিক টাইপৰ এটা লাইব্ৰেৰী কাৰণ এই লাইব্ৰেৰীত যিমানবিলাক
কিতাপ পত্ৰ ৰিপৰ্ট গেজেটিয়াৰ্ছ গেজেট চেঞ্চাৰ্ছ ৰিপৰ্ট বা ছাৰ্ভিচ মেটেৰিয়েল চেঞ্চাৰ্ছ ৰিপৰ্ট বা হিষ্ট্ৰী অফ ছাৰ্ভিচেছ আছে সেই সকলোবিলাক বা এডমিনিষ্ট্ৰেটিভ ৰিপৰ্ট আছে সকলোবিলাক অনলি ওৱান পাব্লিকেশ্যন এইটোৰ এটা ছেকেণ্ড এটা এডিশ্যন বা ছেকেণ্ড এটা পাব্লিকেশ্যন কেতিয়াও ক'তো আপুনি নাপাব গতিকে এইটো লাইব্ৰেৰী অন্য লাইব্ৰেৰীৰ লগত আমাৰ আৰ্কাইভৰ লাইব্ৰেৰীটো এটা ডিফাৰেঞ্চ আছে আমাৰ যিটো লাইব্ৰেৰী আৰ্কাইভেল লাইব্ৰেৰী আৰু আমাৰ যিবিলাক নথিপত্ৰ আমাৰ ইয়াত আছে আসাম ষ্টেট আৰ্কাইভত আমি সংৰক্ষণ কৰি থৈছোঁ সেই সকলোবিলাক যিসকল আমাৰ উপলব্ধ হয় সকলো নিয়ম নীতি উপলব্ধ হ'বৰ কাৰণে যিখিনি নিয়ম নীতি আছে সেই নিয়ম নীতিখিনি কিছু আমাৰ মই আপোনাক কৈ আপোনালোকক ক'ব বিচাৰিছোঁ এজন স্কলাৰ বা ৰিচাৰ্চ স্কলাৰ বা ষ্টুডেণ্ট বা জেনেৰেল পাব্লিক তেওঁলোকে যদি আমাৰ সেই নথিপত্ৰখিনিয়ে হওক বা ৰেয়াৰ বুকছখিনিয়ে বা অন্যান্য সামগ্ৰীখিনি ব্যৱহাৰ কৰিবৰ কাৰণে তেওঁলোকে আহিব বিচাৰে তেওঁলোকে আহিব পাৰে কিন্তু তাৰ কাৰণে তেওঁলোকে আহি প্ৰথম এটা নিজৰ আইডেণ্টিটি প্ৰুফ লৈ আহিব লাগিব আৰু লগতে যদি ৰিচাৰ্চ স্কলাৰ হয় তেতিয়াহ'লে তেওঁলোকে তেওঁলোকৰ ডিপাৰ্টমেণ্টৰ হেডৰ এখন ৰিকমেণ্ডেশ্যন এটা লৈ আহিব লাগিব আৰু ফৰেইন স্কলাৰ হ'লে তেওঁলোকৰ এম্বেচিৰ চাৰ্টিফিকেট লাগিব আৰু লগতে তেওঁলোকৰ বাকী যিখিনি আইডেণ্টিটি প্ৰুফ আছে সেইখিনি লাগিব তাৰপিছত আহি তেওঁলোকে প্ৰথম ইয়াতে এখন প্ৰেছক্ৰাইব ফৰ্মেট আছে আমাৰ সেই ফৰ্মেট ফিল আপ কৰিব লাগিব তাৰপিছতে সেই ফৰ্মেট ফিল আপৰ লগত সেই ডকুমেণ্টকেইটা গাঁঠি দিয়াৰ লগে লগে তেওঁলোকক মানে পাৰ্মিশ্যনৰ কাৰণে তেওঁলোক এপ্ৰুভ হৈ যাব পাৰ্মিশ্যন পাই যাব গতিকে তেতিয়াৰ পৰা তেওঁলোকে 3 মাহৰ কাৰণে সেই পাৰ্মিশ্যনটো পাব আৰু 3 মাহৰ ভেলিডিটিৰ পিছত তেওঁলোকে সেই পাৰ্মিশ্যনটো যদি 3 মাহৰ পিছত সেই পাৰ্মিশ্যনটোৰ ভেলিডিটি শেষ হ'ব আৰু তেতিয়া তেওঁলোকে সেইটো নেক্সট টাইম আকৌ জাষ্ট ৰিনিউ কৰিলে হ'ল গতিকে ৰিনিউ এটা ছিষ্টেম আছে সেই ৰিনিউটো কৰিলে হ'ল এখন প্লেইন পেপাৰ এপ্লিকেশ্যন লিখি তেওঁৰ যিখন পাৰ্মিশ্যন লেটাৰ আছিলে তাত যিটো নাম্বাৰ থাকে সেই নাম্বাৰটো ভৰাই তেওঁলোকে ৰিনিউৱেল পাৰ্মিশ্যনৰ কাৰণে এটা প্ৰে কৰি দিলে আমাৰ সেইটো আকৌ নতুনকৈ আকৌ 3 মাহৰ কাৰণে তেওঁলোকক নতুনকৈ আকৌ পাৰ্মিশ্যন দি দিয়া হয় অসম ৰাজ্যিক অভিলেখাগাৰটো বৰ্তমান অৱস্থিতি বৰ্তমান গণেশগুৰিত আৰু গণেশগুৰিৰ গণেশ মন্দিৰ যিটো আছে সেই গণেশ মন্দিৰটোৰ জাষ্ট নিয়েৰেষ্ট হয় ৱাকিং ডিষ্টেঞ্চত ৰাজ্যিক অভিলেখাগাৰৰ এড্ৰেছৰ কাৰণে বা অৱস্থিতিৰ কাৰণে যদি কাৰোবাৰ কিবা অসুবিধা হয় তেতিয়াহ'লে তেওঁলোকে ৱেবছাইটতো এইটো চাৰ্চ কৰি ল'ব পাৰে ৱেবছাইটত আমাৰ ফোন নম্বৰো দিয়া আছে আৰু আমাৰ যিকেইজন মুৰব্বী তেওঁলোকৰ ডাইৰেক্টৰৰ পৰা আদি কৰি সকলোৰে ফোন নম্বৰ আছে গতিকে তেওঁলোকক সুধি তেওঁলোকে আহিব পাৰে গুৱাহাটীৰ গণেশগুৰিৰ দিছপুৰ 781006 ইয়াৰ এড্ৰেছ আমাৰ ৱেবছাইটটো হৈছে www.archives.assam.gov.in